নমস্কাৰ বন্ধুসকল, আজি মই এটি ৰেচিপি লৈ আহিছোঁ, ভুট্টা মানে মাকৈ। এতিয়া বজাৰত মানে খুবেই পোৱা যায় ভুট্টা বা মাকৈ, এনেকৈ আপুনি দানা হিচাপেও পাব আৰু গোটা হিচাপেও পাব। মই দানা হিচাপে কিনি আনিছিলোঁ এপোৱামান, আৰু আজি মই ইয়াৰে ৰেচিপি এটা বনাম। আহকচোন চাওঁ কেনেকৈ বনাওঁ ৰেচিপিটো। মই এনেকৈ গৰম পানী হ'বলৈ দিছোঁ চচপেন এটাত, আৰু এই ভুট্টাখিনি মই ইয়াত এনেকৈ দি দিম। এইখিনি মই এতিয়া 10 মিনিটমান সময় সিজিবলৈ দিম। মই ভুট্টাখিনি এনেকৈ বহাই দিছোঁ, ইয়াক 10 মিনিটমান সিজিবলৈ দিম। ইয়াত মই এতিয়া অকণমান নিমখ দিম, যেন সিজোতে ইয়াৰ ভিতৰত নিমখ অকণ সোমাই যায়, আৰু লগতে ইয়াত অকণমান মই হালধিও দিম, যেন হালধিৰ কালাৰটো আহে। এইখিনি মই প্ৰায় 10 মিনিট সিজিবলৈ দিম। আৰু ভুট্টাৰ ৰেচিপিটো বনাবলৈ মই লৈছোঁ পিঁয়াজ এটা মিহিকৈ কাটি লৈছোঁ, আৰু বিলাহী এটা, লগতে জলকীয়া আৰু আদা অকণমান, তাৰোপৰি মই অকণমান বাটাৰ লৈছোঁ, আৰু বাকী মই অকণমান গুড়া মছলা ল'ম। আহকচোন 10 মিনিট মই উতলোৱাৰ পিছত আপোনালোকক ৰেচিপিটো দেখাম। এতিয়া মই মাকৈখিনি ধুনীয়াকৈ এনেকৈ চেকি ল'লোঁ, মানে গৰম পানীৰ পৰা উলিয়াই ল'লোঁ। মই কেৰাহীখন বহাইছোঁ, ইয়াত মই এতিয়া অকণমান বাটাৰ দিম 2 পিচমান। মই তেল ব্যৱহাৰ নকৰোঁ, ঘিটো অকণমান কমাই ল'ম। এতিয়া মই ইয়াত পিঁয়াজ দিম, তাৰপিছত মই জলকীয়া আৰু যিখিনি মই আদা কাটি থৈছিলোঁ সেইখিনি দি দিম। সেইখিনি মই দি অকণমান 1 মিনিটমান মানে ভাজি ল'ম। পানীখিনি প্ৰায় ওলাই গৈছে, পানীখিনি ফুটি পেলাই অকণমান অকণমান ৰঙা পৰা নিচিনা হৈছে। এতিয়া মই ইয়াত বিলাহীখিনি দি দিম, বতৰৰ বস্তু বতৰত খাব লাগে, নহ'লে এইখিনি সময়ত খুবেই কম ওলায়, খাবলৈও মন যায়। আৰু এই ৰেচিপিটো ল'ৰা ছোৱালীবিলাকে খায়ো খুব ভাল পায়, আপোনালোকে ঘৰত ট্ৰাই কৰিব পাৰে। বিলাহীখিনি অকণমান কৰি পাৰে, বাটাৰত ফ্ৰাই কৰাৰ বাবে খুব ভাল গোন্ধ এটা আহিছে। এতিয়া মই ইয়াত কমকৈ দি দিম,
জুইটো অকণমান কমাই দিম। মই আগতে নিমখ দিছিলোঁ বইল কৰোঁতে, এতিয়া মই অকণমান নিমখ দিম, খুব বেছি নহয়, অকণমান নিমখ দিম। লগতে মই অকণমান মচলা দি আছোঁ, জিৰা ধনিয়া গোটেইখিনি মিক্স আছে ইয়াতে, অকণমান জলকীয়া গুড়া, আৰু অকণমান কাশ্মীৰী মিৰ্চ যিটো কালাৰ আহে। লগতে ইয়াত মই অকণমান চাট মচলা দিম, বেছি নহয়, অকণমান অকণমান চাট মচলা। অকণমান মই জালুকৰ গুড়া পিচি থৈছিলোঁ, এইখিনি মেঙাটো ছিটিয়াই দিম। মোৰ ৰেচিপিটো প্ৰায় হৈ গৈছে, বৰ বিশেষ কৰিবলগীয়া একো নাই, জুতি লগাই খাবহে লাগে। আৰু যদি ল'ৰা ছোৱালীক বনাই দিয়ে অকণমান জলাটো কমাই দিলে হ'ল, কেঁচা জলকীয়াটো কাটি নিদিব বা জলকীয়াৰ গুড়া বুলি নিদিলেও হ'ব, চিম্পলকৈ বনাই দিব। এতিয়া মই ইয়াত আধা ফাল নেমু দি দিম, চটপটা হ'বৰ কাৰণে, নহয় জানো টেঙা জ্বলা হ'ব সুন্দৰ, নিমখটোতো আছেই। মোৰ ৰেচিপিটো প্ৰায় হৈ গৈছে, ধুনীয়াকৈ সিজি গৈছে বুলি মই এতিয়া নমাবই পাৰোঁ। এতিয়া লাষ্ট মই ইয়াতে অকণমান ধনিয়া দি দিম, জুতি লগাই খাবহে লাগে। হৈছেনে বৰ ধুনীয়া ৰেচিপিটো কম সময়তে? আৰু এইটো আপোনালোকে কৰ্ণটো বইল কৰি পেলাই ধুনীয়াকৈ এয়াৰটাইট ডাব্বাত ফ্ৰিজত ভৰাই থৈ দিব পাৰে, এসপ্তাহ 10 দিনলৈ একো নহয়, যেতিয়াই মন তেতিয়াই উলিয়াই পেলাই এনেকৈ ফ্ৰাই কৰি দিব পাৰে ল'ৰা ছোৱালীক। চাওক বন্ধুসকল, মোৰ কৰ্ণৰ ৰেচিপিটো হৈ গ'ল, খুবেই সুন্দৰ, খাবলৈও ভাল, সহজতে বনি যায় আৰু হেল্ডিও। আপোনালোকে নিজৰ ল'ৰা ছোৱালীবিলাককো বনাই দিব পাৰে, নিজেও খাব পাৰে। ৰেচিপিটো কেনেকুৱা লাগিল বাৰু কমেণ্ট বক্সত জনাব দেই, আৰু যদি ভাল লাগিল আপোনালোকেও ট্ৰাই কৰিব। আৰু মোৰ চেনেলটো যদি আপোনালোকে নতুন হয় তেতিয়াহ'লে লাইক কমেণ্ট আৰু লগতে ছাবস্ক্ৰাইব কৰি দিব বুলি আশা ৰাখিলোঁ। আজিলৈ আহিছোঁ দেই, বাই।